বহাগী উৎসব উদযাপন সমিতিলৈ আগবঢ়াইছে ভাগ্যপুর মিলনজ্যোতি ক্লাবে আর ভাগ্যপুর মিলনজ্যোতি আজিৰেপৰা দিৰৈ ৰাঙলী চতুৰ্থ বাৰ্ষিক বহাগী উৎসৱ আৰম্ভ। বিগত বৰ্ষৰ দৰে এই বছৰতো দিৰৈ ৰাঙলী যুৱ সমাজৰ উদ্যোগত আৰু দিৰৈ ৰাঙলীবাসী ৰাইজৰ সহযোগত চতুৰ্থ বাৰ্ষিক দিৰৈ ৰাঙলী বহাগী উৎসৱ দুদিনীয়াকৈ দিৰৈ ৰাঙলী উচ্চ মাধ্যমিক খেলপথাৰত অনুষ্ঠিত কৰা হৈছে। প্ৰথম দিনাৰ কাৰ্যসূচীৰ অনুসৰি পুৱা পতাকা উত্তোলন, বিহুৱান উত্তোলন, স্মৃতি তৰ্পণ, বৃক্ষৰোপণ, ইয়াৰ পাছতেই কণীযুঁজ, মৌকুঁৱৰী, বিহুৱতী, ঢোলবাদন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। সন্ধিয়া আমন্ত্ৰিত হুঁচৰি দলৰ দ্বাৰা বিহু প্ৰদৰ্শন কৰাৰ পাছতেই স্থানীয় শিল্পীসকলৰ দ্বাৰা সাংস্কৃতিক সন্ধিয়া অনুষ্ঠান অনুষ্ঠিত কৰা হয়। 12 মে'ত অনুষ্ঠিত হ'বলগীয়া কৃষ্টি প্ৰদৰ্শন কৰা হ'ব। সন্ধিয়ালৈ মুকলি সভা আৰু বঁটা বিতৰণী সভাত ভালেকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকিব। নিশা অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰৰ গীতৰ শৰাই অনুষ্ঠিত হ'ব। লগতে আমি সমূহ ৰাইজক এটাহে জনাব বিচাৰিছো যে এই বছৰৰ পৰা বঁটা ৰাঙলী আধা বঁটাৰে আমি দিবলৈ আগবাঢ়িছোঁ আৰু ৰাঙলী আধা বঁটাটো হৈছে দিৰৈ ৰাঙলী অঞ্চলৰ সামাজিক, সাহিত্য, সাংস্কৃতিক, ক্ৰীড়া আৰু সৰ্বাংগীন সকলো দিশতে বিশেষ অৰিহণা আগবঢ়োৱা একোজনকৈ ব্যক্তিক আমি ৰাঙলী আধা বঁটা প্ৰদান কৰিম। আৰু এই বছৰৰ পৰা আমি প্ৰথমবাৰলৈ এই বঁটাটো আগবঢ়াইছোঁ আৰু ৰাঙলী আধা বঁটা 2024 আমি দিৰৈ ৰাঙলী যুৱ সমাজে আমাৰ দিৰৈ ৰাঙলী অঞ্চলৰ বিশিষ্ট আমাৰ দিৰৈ ৰাঙলী অঞ্চলৰ বিশিষ্ট বিহুৱা ডাক্তৰ নিৰঞ্জন দাস ডাঙৰীয়া প্ৰথমবাৰলৈ আমি চতুৰ্থ বাৰ্ষিক দিৰৈ ৰাঙলী বহাগী উৎসৱৰ মুকলি সভাত অহাকালিলৈ আমি দিৰৈ ৰাঙলী আভাষ প্ৰদান কৰিম।